বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে ব্ৰিং আউট দ্য হেপি ইউ উইথ বাউলি মুনফিলচ আৰু 4,00,000 জীৱন বীমা 279 টকাৰ ৰিচাৰ্জত আৰু ফিউচাৰা কুকৱেৰ। তেৰিকা পুৰুষোত্তম ছাৰ এতিয়ালৈকে আহিয়ে পোৱা নাই। কে কে ছাৰে বাৰু কত লৈ গ'ল? এই অকলে অকলে নাইট ডিউটি কৰি থাকিব লাগে। ছাৰ আছেনে বাৰু? ময়ে ছাৰ, কওক। এফআইআৰ এখন আছিল। তেৰিকা চশমাযোৰো নানিলো নহয়। বাৰু কেছটো কি কওকচোন। অলপ আগতে ৰাস্তাৰ পৰা মোৰ বাইকখন চুৰ হ'ল। হয় নেকি? ইণ্টাৰেষ্টিং কথাটো হ'ল, এটা ফেমিলিয়ে মানুহৰ সন্মুখৰ পৰাই লক ভাঙি বাইকখন লৈ গ'ল। মানুহবোৰে ধৰিব নোৱাৰিলে। সেইটোৱেতো ইণ্টাৰেষ্টিং। এই ইণ্টাৰেষ্টিং ইণ্টাৰেষ্টিং কৰি থাকিব নালাগে। ইণ্টাৰেষ্টিংটো কি সেইটো ক। ইমান দীঘলীয়া বাক্য মোৰ শুনি থাকিব সময় নাই। ফলো মানে? আৰে বহিবলৈ কৈছো। আচ্ছা, এই কেছটো ফলো। দেখিছা, ইমান সময় হ'ল, এতিয়ালৈকে মানুহটো ঘৰ সোমাব হোৱা নাই। ফোন কৰিছোঁ, ফোনটো ৰিচিভ নকৰে। ক'ত বা আছেগে? ভণ্টি যোৱা আহি পোৱা নাই। চাচোন, ইমান পৰ হ'ল, এতিয়ালৈকে ঘৰলৈ আহিবই হোৱা নাই। ঐদা, তই অকণমান আগবাঢ়ি যাবি নেকি? নালাগেও আহিব। আপুনি দুটা টিকট কাটিব, নেক্সট আমি দুজন চুইজাৰলেণ্ড। হ'ব, মনে মনে থাকক। মদ খাই আহিছে। মদ খাই আহিছে? মই দেখো 31ষ্টতে বাদ দিলো, যোৱা পৰীক্ষা অলপ খালো আৰু তেওঁ খোৱাই নাই। না না না, গোন্ধ পাইছো। কেতিয়া মদ খাই ঘৰ সোমাইছে আপুনি? হা, মদ খাই ঘৰ সোমাইছে? বেয়া পাওঁ দেই, মনে মই বেয়া পাওঁ, কিন্তু মদ খাই ঘৰত আহিলে। মই ক'ত খালো বাৰু? হৰি, সেই ভেলেকি ভাজি কৰি থাকিব নালাগে, ভাত বাহোগে খাওকহি একদম। এইখন সাউতকে বাথৰুমত মিলাই দিয়ক লাইট পেক চাৰিটা। মই ভাত দিছিলো মোলে। হ'ব দিয়া, আজি অকণমান খাই দিম।
ৰাতিখন আকৌ কোনোবা আহিলে ইমান ৰাতি হৈছে মানুহজনীক মই বৃদ্ধাশ্ৰমলৈ চালান দিম বুলি ভাবিছো আৰু ল'ৰা ছোৱালীকিটা এই জুলগা কিটাক অনাথ আশ্ৰমত থম বুলি ভাবিছো নেপায় এইবিলাক কথা ক'ব নুবুজিব ছাৰ মই কি যন্ত্ৰণাত জীয়াই আছো ডেলিভাৰী মাইকী মানুহৰো কিমান পেইন নহয় মোৰ কিমান পেইন হৈছে হ'ব আৰু গাৰ্ক আপুনি এতিয়া যাওকচোন প্লিজ এড্ৰেছটো ছাৰ মই কালি ৰাতিপুৱা দিম নাপাহৰিব কিন্তু একদম নাপাহৰো ঠিক আছে বাৰু ছাৰ যাব পাৰিব নাই কিয় নোৱাৰিম ছাৰ হাঁহে পায় মুৰ্গীয়ে পায় মই কিয় নোৱাৰিম ঠিক আছে বাৰু যাওক যাওঁ ছাৰ কি যে হব নহয় মানে ও বাবা ভাবাচোন আমি যদি দুখীয়া নহলো হয় তেতিয়া হলেতো ধনী ঘৰৰ নিচিনা আমাৰ হাতত সকলোবোৰ বস্তু থাকিলেহেঁতেন ন দুবেলা দুমুঠি সুখেৰে খাই থাকিব পৰাকে আমাৰ ওচৰত সকলো বস্তু আছেই দেখোন কিন্তু এইখিনি থাকিলে মানুহে তোমাক নুবুচায় বাবা তুমি দেখা নাই সিহঁতৰ চাল চলন ঘৰ দুৱাৰ আমাতকৈ কিমান বেলেগ যিখিনি বস্তু ভগৱানে মই দিয়াই নাই সেইখিনি কাৰণে আশা কৰি জানো কিবা লাভ আছে কিন্তু মোৰ দ্বাৰা নহব মোক সেই সকলোবোৰ বস্তু লাগে যিবোৰৰ পৰা আমি বঞ্চিত হৈ আছো কিন্তু এইখিনি থাকিলে মানুহে তোমাক নুবুচায় বাবা তুমি দেখা নাই সিহঁতৰ চাল চলন ঘৰ দুৱাৰ আমাতকৈ কিমান বেলেগ নতুন নতুন ড্ৰেছ নতুন নতুন গাড়ী নতুন নতুন যিখিনি বস্তু ভগৱানে আমাক দিয়াই নাই সেইখিনি কাৰণে আশা কৰি জানো কিবা লাভ আছে কিন্তু মোৰ দ্বাৰা নহব মোক সেই সকলোবোৰ বস্তু লাগে যিবোৰৰ পৰা আমি বঞ্চিত হৈ আছো Oh.
চবতে ৰাতি মোক এনেই কিয় ফচা দিছিলা? শুভ্ৰা ভাত খাই থাকো। এনে এনে ফচা দিলে মই বেয়া পাওঁ। ভাত খাওঁতে কথা ক'লে চৰচৰণি খাব। কি হ'লনো? মই নিমখ অকণ দিয়াচোন। মদ খাই খাই তাৰমানে মুখত এতিয়া একো সা সোৱাদ নোপোৱাই হৈ থাকিলে। মই মানে মদাহী, অকেজনেলিহে কেতিয়াবা অকণমান খাওঁ। একেই কথা, এদিন মদ খোৱা আৰু সেই মাহটোত ত্ৰিশ দিনেই খোৱা, সেই মদাহী বুলিয়ে কয়। কিওঁ হা কিওঁ, তয়ো সেই একেখন নাৱৰে যাত্ৰীহে। বুজোৱাচোন বুজোৱা। সৰি, আপুনি লাজ নেপায় হা, মই আপোনাক কিমানবাৰ কৈছো যে আপুনি মদ খাই ঘৰলৈ নাহিব। নিমখ অকণমান দিবানে সেইটো কোৱা। কুহুম কোনে খাব? মই। কিয় টোপনি আছে ছাৰ? নকবা আৰু, কি সেইখন? ছাৰ, ৰাতি বাইক চুৰিৰ এফ আই আৰ। অ দিয়া। ছেইম এনেকুৱা বহুত কেইটা কেছ হৈছে, অতি সোনকালে কিবা এটা কৰিব লাগিব। কালি কিবা উল্টা পুটা কৰিলো নেকি বাবাচোন? আমি যদি দুখীয়া নহলো হয় তেতিয়াহলেতো ধনী ঘৰৰ নিচিনা আমাৰ হাতত সকলোবোৰ বস্তু থাকিলেহেঁতেন ন? দুবেলা দুমুঠি সুখেৰে খাই থাকিব পৰাকে আমাৰ ওচৰত সকলো বস্তু আছেই দেখোন। কিন্তু এইখিনি থাকিলে মানুহে তোমাক নুপুচায় বাবা, তুমি দেখা নাই সিহঁতৰ চাল চলন? ঘৰ দুৱাৰ আমাতকৈ কিমান বেলেগ, নতুন নতুন ড্ৰেছ, নতুন নতুন গাড়ী, নতুন নতুন যিখিনি বস্তু ভগৱানে আমাক দিয়াই নাই, সেইখিনিৰ কাৰণে আশা কৰি জানো কিবা লাভ আছে। কিন্তু মোৰ দ্বাৰা নহ'ব, মোক সেই সকলোবোৰ বস্তু লাগে যিবোৰৰ পৰা আমি বঞ্চিত হৈ আছো। আরে রাতে আপনি মাল খাই কত কি করে আছে মই কেনে কই জানি? মই তো ডিউটি মারি আছো। কত ডিউটি মারছে? আপনি কেকে সারের লগত মাল খাবা ওলে যা নাই নেকি? তার পিছত আহি আকো মই ডিউটি করিছো। কিতা ঘুরি আইলে আপনি? মই আইব আইব বলে গটে রাতে তো পর করি দিলু, আপনি কিতা ঘুরি আই? ও আচ্ছা, কে কারণে মই নিজকে রাতে পুয়া বিছনার আবিষ্কার করিলু? আবিষ্কার করিলে আপনি? সারে আপনার আবিষ্কার উলাই আছে। এতিয়া ছাৰক কেনেকৈ মেনেজ কৰো? মই ভালে ভালে কৈছো, চাবি দিয়া। নিদিও। আরে ৰাস্তাৰ মাজত কাজিয়া কৰিবলৈ মোৰ মন নাই, চাবি দিয়া যদি দিয়া। নিদিও, চাবিও নিদিও আৰু ময়ো নাযাওঁ। ৰাম, সদায় সদায় একে। মই কৈছো নহয় মোক চাৰিচকীয়া লাগিবই, এই ঘেগেলা বাইকখনত মই উঠি পৰিব নোৱাৰো।
তুমি যদি চাবি নিদিয়া মই এই লক ভাঙি দিম। ভাঙি দিয়া, যি কৰা কৰি থাকা। মই সঁচাই লক ভাঙি দিম কিন্তু। ভাঙি দিয়া, মিছা কোৱা বুলি ভাবিছা? মই লক ভাঙি দিম কিন্তু, বেয়াও নাপাবা পিছত। ভাঙা। ছাৰ, মোৰ বাইকৰ লক ভাঙিব এতিয়া। নিব দিয়ক, এইটো অৰিজিনেল লক, বাইকৰ লগত আহিছিল। এই মই আপোনাক লগাই দিম অৰিজিনেল লক, তেতিয়াহে ধৰিব পাৰিম। যাবা নে নোযোৱা? নহলে মই এৰি থৈ যাম কিন্তু। মই কৈ দিলো কিন্তু, আজিহে এইখনত উঠিছো, আজিৰ পৰা কিন্তু নুঠো। আৰে উঠা না, কিয় লাগিবই? দিম দিম, টেনচন নল'বা। উঠিছা? তা গ'ল গ'ল। আই ৰব, ঐ বাইকত উঠ। মোৰ বাইক যাব হাতৰ পৰা, আপুনি চিন্তাই নকৰিব। আপুনি মোৰ লগত আহক। বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে ব্ৰিং আউট দ্য হেপি ইউ উইথ বাউলি মুনফিলছ আৰু এয়াৰটেল ইণ্ডিয়াৰ বেষ্ট ভিডিঅ' এক্সপেৰিয়েন্স।